যোৱাকালি যিটো ঘটনা হৈছিল গণতান্ত্ৰিকভাৱে আন্দোলন কৰা আন্দোলনকাৰীৰ ওপৰত আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী ৰাজকুমাৰ পেগু নামৰ বিষয়াজনে যি মানসিক আৰু অত্যাচাৰ শাৰীৰিকভাৱে অত্যাচাৰ কৰিলে আমি আজি এই প্ৰতিবাদস্থলীৰ পৰা অসম চৰকাৰৰ গৃহ বিভাগক আমি দাবী জনাইছোঁ অতি শীঘ্ৰে ৰাজকুমাৰ পেগুক নিলম্বন কৰক আৰু গণতান্ত্ৰিকভাৱে আন্দোলন কৰা কাৰ্যসূচীক যি দমনমূলক নীতিয়ে তেওঁলোকে স্তব্ধ কৰিব বিচাৰিছে কোনো কাৰণে স্তব্ধ নহয় আজি সদৌ অসম ছাত্ৰ লখিমপুৰ জিলা ছাত্ৰ লখিমপুৰ জিলাৰ প্ৰতিটো প্ৰান্ততে ৰাজকুমাৰ পেগুক নিলম্বনৰ দাবীত আজি প্ৰতিবাদ সাব্যস্ত কৰিছে। আজি আমি ধলপুৰত প্ৰতিবাদস্থলীৰ পৰা অসম চৰকাৰৰ গৃহ বিভাগ লখিমপুৰ জিলা আৰক্ষী অধীক্ষকক আমি এটাই দাবী জনাইছোঁ অতি শীঘ্ৰে ৰাজকুমাৰ পেগুক নিলম্বন কৰা আমি দাবী জনাইছোঁ। মেট্ৰিকৰ প্ৰশ্নকাকত ফাদিল হোৱাৰ বাবে ছাত্ৰ ছাত্ৰীসকলে পৰীক্ষাত অৱতীৰ্ণ হ'ব নোৱাৰা কাৰণে তেওঁলোকে প্ৰতিবাদস্থলীলৈ আহিছিল আৰু প্ৰতিবাদ কৰি থকা অৱস্থাত ৰাজকুমাৰ পেগু নামৰ বিষয়াজনে তেওঁলোকক মানসিকভাৱে নিৰ্যাতন চলোৱাৰ উপৰি শাৰীৰিক অত্যাচাৰ কৰাৰ অভিযোগ আমি পাইছিলোঁ আৰু তাৰ প্ৰতিবাদত আজি প্ৰতিবাদ আমি এই ধলপুৰ মাছ মজিয়াত কৰিছোঁ আৰু অতি শীঘ্ৰে সেই বিষয়াজনৰ ওপৰত গণতান্ত্ৰিক আন্দোলন কৰা ছাত্ৰ ছাত্ৰীসকলক যি মানসিক আৰু শাৰীৰিকভাৱে অত্যাচাৰ চলাইছিল সেই বিষয়াজনৰ ওপৰত বিহিত ব্যৱস্থা কৰি নিলম্বন কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ। অসমৰ শিক্ষা বিভাগ আৰু সেৱাৰ যি ছাত্ৰ ছাত্ৰীৰ ওপৰত যি তেওঁলোকে অৱহেলা কৰা দেখা গৈছিল, মেট্ৰিকৰ প্ৰশ্নকাকত ফাটিল হৈছিল, ইয়াৰ প্ৰতিবাদতে ধলপুৰ অঞ্চলত ছাত্ৰ ছাত্ৰীসকলে মেট্ৰিক পৰীক্ষাত অৱতীৰ্ণ হ'ব নোৱাৰাৰ বাবে তেখেতসকলে প্ৰতিবাদত নামি পৰিছিল আৰু এই কাৰ্যক ধলপুৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়াগৰাকী ৰাজকুমাৰ পেগু নামৰ বিষয়াগৰাকীয়ে এই ছাত্ৰ ছাত্ৰীসকলক মানসিকভাৱে অত্যাচাৰ চলাই তেখেতসকলৰ ওপৰত উপজু কৰি আক্ৰমণ কৰি লৈছিল। আমি এই কাৰ্যক তীব্ৰ ভাষাৰে গৰিহণা জনাইছোঁ। আজি সদৌ লখিমপুৰ জিলা ছাত্ৰ সন্থাৰ অন্তৰ্গত প্ৰতিটো আঞ্চলিক ছাত্ৰ সন্থাই এই বিষয়াগৰাকীক নিলম্বনৰ দাবীত প্ৰতিটো অঞ্চলতে কলা পতাকা প্ৰদৰ্শন কৰি তেখেতক নিলম্বনৰ দাবী জনাইছোঁ। আমি অতি শীঘ্ৰে অসম চৰকাৰৰ গৃহ বিভাগ তথা লখিমপুৰ জিলাৰ গৃহ বিভাগক আমি দাবী জনাইছোঁ, অতি শীঘ্ৰে এই বিষয়াগৰাকীক নিলম্বন কৰা আমি দাবী জনাইছোঁ আৰু লগতে অনাগত দিনসমূহত যাতে এনেধৰণৰ ভয় ভাবুকি দেখুৱাই ছাত্ৰ ছাত্ৰীসকলক তেখেতৰ কণ্ঠৰুদ্ধ কৰাত তেখেতসকল যাতে চেষ্টা অব্যাহত নাৰাখে আমি তাৰ বাবে আমি তেখেতসকল